স্বাগতম জনাইছোঁ প্ৰাইম ডিবেট আৰু আজি আমি চৰ্চা কৰিম নিৰ্বাচনৰ পিছৰ পৰিস্থিতি কেইবাটাও দৃশ্যপথ আজি দেখিবলৈ পোৱা গ'ল আজি এ আই ডি এফৰ বিদ্ৰোহ বিজেপিত মৃণাল শইকীয়াৰ প্ৰতিক্ৰিয়া দেশজুৰি নিৰ্বাচনত পঞ্চমটো পৰ্যায়ৰ বাবে জোৰদাৰ প্ৰচাৰ অসমৰ মুখ্যমন্ত্ৰীয়ে ভাৰতৰ বিভিন্ন প্ৰান্তত আজি উৰিষ্যাত প্ৰচাৰত অংশগ্ৰহণ কৰিলে আৰু অসমত বিভিন্ন জল্পনা কল্পনা সমীকৰণ আমি আজি কেইবাটাও সমষ্টিৰ কথা পাতিম তাৰ ভিতৰতে মোৰ সৈতে আজি কেইবাজনো প্ৰতিনিধিও উপস্থিত আছে মোৰ সৈতে মাধৱ ৰাজবংশী ডাঙৰীয়া উপস্থিত আছে মাধৱ ৰাজবংশী ডাঙৰীয়াই স্বাগতম জনাইছোঁ দৰং ওদালগুৰি সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী মোৰ সৈতে দিগন্ত বৰ্মন ডাঙৰীয়া আছে দিগন্ত বৰ্মন ডাঙৰীয়া কংগ্ৰেছৰ বিধায়ক আপোনাকো স্বাগতম জনাইছোঁ মোৰ সৈতে ডক্টৰ নুমল মমিন ডাঙৰীয়া আছে সংযুক্ত হৈ উপাধ্যক্ষ অসম বিধানসভা ভাৰতীয় জনতা পাৰ্টীৰ বিধায়ক ডক্টৰ নোমল মৌমিন ডাঙৰীয়া আপোনাক স্বাগতম জনাইছোঁ মোৰ সৈতে কিশোৰ দেউৰী ডাঙৰীয়া আছে কিশোৰ ডা দেউৰী অসম গণ পৰিষদৰ মুখপাত্ৰ আপোনাকো স্বাগতম জনাইছোঁ আৰু নিৰ্বাচনী অংক সমীকৰণ জল্পনা কল্পনা বহু বিষয় আছে সন্দেহ সময়ৰ পিছতে জ্ঞানেন্দ্ৰ বৰ্মন জ্ঞানেন্দ্ৰ বৰ্মন সংযুক্ত হ'ব মোৰ সৈতে কিন্তু আজি নিৰ্বাচনমুখী যি নিৰ্বাচন উত্তৰ পৰিৱেশ এতিয়া আমি ফলাফলমুখী অপেক্ষাত আছোঁ চাৰি তাৰিখে ফলাফল ঘোষণা কৰা হ'ব মই পোনে পোনে মাধৱ ৰাজবংশী ডাঙৰীয়াৰ ওচৰলৈ যাব বিচাৰিছোঁ ৰাজবংশী ডাঙৰীয়া কেনে সম্ভাৱনা কি দেখিছে নিৰ্বাচন পাৰ হৈ গ'ল তাৰ পাছতো ভালেকেইটা দিন গ'ল ইতিমধ্যে চাগৈ হিচাপ নিকাজবোৰ শেষ হৈছে গতিকে আপোনাৰ অংকই আপোনাৰ সমষ্টিৰ ফলাফলৰ কি ইংগিত দিছে ৰাজবংশী ডাঙৰীয়াৰ পৰা জানিব বিচাৰিছোঁ নমস্কাৰ হয় মই নিৰ্বাচন ছাব্বিছ তাৰিখে হৈ গ'ল আৰু এইকেইটা দিন জিৰণি লওঁতেই গৈছে আচলতে জিৰণি ল'ব লগা হৈছে তথাপিতো বিভিন্ন ঠাইৰ পৰা বিভিন্ন খবৰ আহিছে সকলো খবৰবিলাক এতিয়া লাহে লাহে আহিব ধৰিছে আৰু এই খবৰবিলাকৰ ওপৰত বেছ কৰি ক'ব পৰা যায় যে চাৰি তাৰিখে হ'বলগীয়া গণনাত আমি সম্পূৰ্ণৰূপে কৃতিত্ব অৰ্জন কৰিব পাৰিম আৰু সুখ্যাতিৰে অহা নিৰ্বাচনত আমি পাছ কৰি যাব পাৰিম বুলি আমাৰ এটা বিশ্বাস হৈছে কাৰণ একৈছ লাখ সাতাশী হাজাৰ কিবা শোট থকা এই সমষ্টিটো সকলোতকৈ ডাঙৰ সমষ্টি আমাৰ সমষ্টিৰ উত্তৰে ভূটান দক্ষিণে ব্ৰহ্মপুত্ৰ পশ্চিমে বৰনদী তাৰ পূবে বৰনদী তাৰ সিফালে আকৌ বৰচলা সমষ্টিৰ ঊনৈছখন গাঁও আছে আৰু পশ্চিমে ধমধমা পাৰ হৈ পেলাই পাগলানেদী পাৰ হৈ ধমধমাৰ নতুনকৈ এটা ব্লক বৰমা সমষ্টিৰ পৰা সোমাইছে এই বৃহৎ এলেকাটো দুটা নতুন সমষ্টি সোমাইছে আগত ভাল পৰিচয় নাছিল যদিও আমি তাত বহুত কষ্ট কৰি এই দুটা সমষ্টিৰ মানুহৰ লগত যোগাযোগ কৰিছোঁ আৰু মানুহৰ সমষ্টিৰ যিটো ভোটৰ বিন্যাস সেইটো উপলব্ধি কৰিছোঁ সকলোৰে লগত যোগাযোগ কৰিছোঁ

দলগাঁৱত আপুনি সাংঘাটিক ভোট পাব সংখ্যালঘুৰ ভোট পাব এই কথাটো চৰ্চা চলিছে আপুনি যথেষ্ট সংখ্যক বিভিন্ন জাতি জনগোষ্ঠীৰো ভোট পাব এই কথাও চৰ্চা চলিছে কিন্তু একে সময়তে বড়োসকলৰ ভোট কিমান পাব দৰং ওদালগুৰিত যথেষ্ট বড়ো জনগোষ্ঠীৰ লোক আছে সেই বিষয়টো এটা বিষয় আছে আৰু ভাৰতীয় জনতা পাৰ্টীৰ বিধায়কসকল আছে গতিকে তেওঁলোকৰ সমষ্টিত কেনে হ'ব বা ইউ পি পি এলৰ শাসকীয় পক্ষৰ কোন আছে কাৰণ তিনিটা আপোনাৰ এই সমষ্টিটোত মূল বিষয় দেখিবলৈ গৈছে প্ৰথম হ'ল তিনিকোণীয়া প্ৰতিদ্বন্দ্বিতা আপুনি আপোনাৰ বিৰুদ্ধে ভাৰতীয় জনতা পাৰ্টীৰ সাংসদ দিলীপ শইকীয়া আৰু বি পি এফৰ পৰা প্ৰাৰ্থী হৈছে বিধায়ক দুৰ্গা দাস বড়ো ডাঙৰে তিনিজন প্ৰাৰ্থী এতিয়া সংখ্যালঘু ভোটাৰে নিৰ্ণায়ক ভূমিকা ল'ব বড়োসকলৰ নিৰ্ণায়ক ভূমিকা ল'ব নে আন কিবা কাৰকে আপোনাৰ পক্ষে কাম কৰিব বুলি আপুনি ভাবিছে মইতো ইয়াত যি দেখিছোঁ এই সমষ্টিটো বিশেষকৈ ওদালগুৰি জিলাখন মোৰ এতিয়া নতুন নহয় নাইনটিন ছিক্সটি নাইনত মই যেতিয়া দৰং ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক থাকোঁ সভাপতি থাকোঁ তেতিয়া ওদালগুৰি জিলাখন আৰু দৰং জিলাখন এটা মহকুমা আছে এই বঙলী জিলা ছাত্ৰ সন্থাত মই সাধাৰণ সম্পাদক হৈছোঁ সভাপতি হৈছোঁ উপদেষ্টা হৈছোঁ তাৰপিছত যেতিয়া ঊনৈছশ সাতসত্তৰ চনত জনতা পাৰ্টি গঠন হয় তেতিয়াও মই ইয়াত ডিষ্ট্ৰিক্ট প্ৰেছিডেণ্ট আছিলোঁ তেতিয়াও ওদালগুৰি এটা মহকুমা হিচাপে আছিলে আপোনাৰ সেই সময়তো মোৰ তালৈকে নাইনটিন ছিক্সটি নাইনৰ পৰা বিভিন্ন ছাত্ৰ সন্থাই হওক জনতা পাৰ্টীয়ে হওক কংগ্ৰেছৰো মই জিলা সভাপতি সাত বছৰ আছিলোঁ তেতিয়াও ওদালগুৰি আমাৰ লগত আছিল এই সময়ৰ পৰা ওদালগুৰি জিলাখনৰ লগত বৰ্তমান ওদালগুৰি জিলাখনৰ লগত মোৰ মধুৰ সম্পৰ্ক আৰু তাত থকা সকলো মানুহক মই ভালদৰে চিনি পাওঁ কিমান বড়ো মানুহ আছে কিমান ৰাভা মানুহ আছে কিমান কচৰাজবংশী আছে কিমান চাওঁতাল আছে আদিবাসী কিমান আছে খ্ৰীষ্টান কিমান আছে নেপালী কিমান আছে এই গোটেইখিনি মানুহৰ ওপৰত মোৰ সম্পূৰ্ণ অভিজ্ঞতা আছে এতিয়া এই নিৰ্বাচনত যোৱা বছৰ বি পি এফে বিজেপিক ছাপৰ্ট কৰিছিল এইবাৰ বি পি এফ নিজেই খৰা হ'ল গতিকে যোৱা বছৰ বি পি এ বিজেপিয়ে যিখিনি ভোট পাইছিল তাৰ পৰা বি পি এফৰ ভোটখিনি মাইনাছ হৈ যাব এই দুৰ্গা দাসবোৰে মানুহে কৈছে তিনি লাখ ষাঠি হাজাৰ আশী হাজাৰ চাৰি লাখ ভোট পাব যদি চাৰি লাখ ভোট পায় যোৱা বছৰ সাত লাখ কিবা হাজাৰ ভোট পাইছিল বিজেপিয়ে সেই চাৰি লাখ ভোট মাইনাছ হৈ যাব তাৰ পৰা অট'মেটিক বিজেপিয়ে হাৰিল আৰু দুৰ্গা দাসো হাৰিল আৰু আমাৰ বিন্যাসটো হৈছে ভোটৰ বিন্যাসটো হৈছে ইয়াত চাৰে সাত লাখ মুছলিম ভোট আছে আঢ়ৈ লাখ খ্ৰীষ্টান ভোট আছে ৰাজবংশী ভোট চাৰে তিনি লাখ আছে তাৰোপৰি বিভিন্ন জাতি জনগোষ্ঠী অসমীয়া হিন্দু সকলোৱে কম বেছি পৰিমাণে মোক সমৰ্থন কৰিছে গতিকে ইছলামিক ইছলামিক ভোটৰ কথা খ্ৰীষ্টান ভোটৰ কথা অসমীয়া হিন্দুৰ কথা মাধৱ ৰাজবংশীৰ ক্ষেত্ৰত এইবাৰ অহা নাই মাধৱ ৰাজবংশীক কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে এই সমস্ত ইছলামিক ভোট আপোনাৰ খ্ৰীষ্টান ভোট শ্ৰীমন্ত শংকৰ সংঘৰ ভোট কৃষ্ণগুৰুৰ ভোট আদিবাসীৰ ভোট আপোনাৰ বাগানীয়া ভোট বড়ো ৰাভা সকলোৱে মোক সমৰ্থন কৰিছে আৰু এঘাৰটা সমষ্টিত অসমীয়া হিন্দু মানুহে কম বেছি পৰিমাণে সকলো সমষ্টিৰ পৰা মই সমৰ্থন পাইছোঁ গতিকে মোৰ ক্ষেত্ৰত এইবাৰ এই কোনো ধৰণৰ থিয়ৰি প্ৰযোজ্য হোৱা নাই মোৰ ক্ষেত্ৰত প্ৰযোজ্য হৈছে যে বিজেপি ভয়ানকভাৱে আপোনাৰ ইয়াত ফেইল কৰিছে

নুমল মিদ ডাঙৰীয়াৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম মোৰ সৈতে জ্ঞানেন বৰ্মা ডাঙৰীয়া সংযুক্ত হৈছে ডক্টৰ জ্ঞানেন্দ ব্ৰহ্ম ডাঙৰীয়া আপোনাক জ্ঞানেন্দ্ৰ বৰ্মন স্বাগতম জনাইছোঁ আৰু কংগ্ৰেছৰ মোৰ সৈতে বিধায়ক দিগন্ত বৰ্মন ডাঙৰীয়া সংযুক্ত হৈছে ব্ৰহ্ম ডাঙৰীয়া দৰং ওদালগুৰিত আপুনি বক্তব্য শুনিছে আপোনাৰ পুৰণা সমষ্টিৰ একাংশও সেই নতুন সমষ্টিত পৰিছে কিন্তু নিৰ্বাচনী সামগ্ৰিক প্ৰেক্ষাপট কি দেখিছে বৰপেটা দৰং ওদালগুৰি ব্ৰহ্ম ডাঙৰীয়া বৰ্তমান সমষ্টিটো আগতে মোৰ বৰক্ষেত্ৰী সমষ্টি আছিলে এই সমষ্টিটো গুৱাহাটী লোকসভাৰ অধীনত আছিলে শেহতীয়াভাৱে সীমা নিৰ্ধাৰণৰ পিছত আমাৰ নলবাৰী জিলাখনৰ গোটেইকেইটা সমষ্টি বৰপেটা লোকসভাৰ অন্তৰ্গত হ'ল আৰু সেয়েহে এতিয়া মোক যদি আপুনি ভালকৈ সুধিব বিচাৰে তেতিয়া মই বৰপেটা কথাটো মই ক'ব পাৰিম বা বাকী অন্য ঠাইতো মই ধুবুৰী ডিব্ৰুগড় যোৰহাট গোলাঘাট বিভিন্ন সমষ্টিত মই গৈছোঁ খালি মই এটা কথা আমাৰ মাধৱ ৰাজবংশীয়াৰ অতি জ্যেষ্ঠ নেতা কেইবাবাৰো সাংসদ বিধায়ক আছিলে তেখেতে গোটেই কথাখিনি কৈয়ে গৈছে ভালকৈ কথাটো হ'ল যে আচল কথাটো হৈছে যে বিজেপিৰ প্ৰতি ৰাইজৰ এতিয়া আস্থা নাইকিয়া হৈছে বিশেষকৈ দহ বছৰ চৈধ্য চনৰ পৰা মাননীয় মোদী ডাঙৰীয়াই যিবিলাক কথা বতৰা কৈছিলে আজি মোৰ মনত পৰিছে আজি বধ ষোল্ল মে' নেকি আজি ষোল্ল মে' এই ষোল্ল মে'ৰ কথাটো কোৱাৰ লগে লগে এই যি তালি টোপোলা বান্ধি বাংলাদেশী যাব লাগিব বুলি মোদী ডাঙৰীয়াই ভাষণ দিছিলে এই কথাটো আজি মোৰ মনলৈ আহিছে গতিকে এই যিবিলাক কথা মোদী ডাঙৰীয়াই কৈ আহিছিলে আগৰ কথা বৰ্তমানৰ কথাৰ আকাশ পাতাল প্ৰভেদ আৰু মানুহে বিশেষকৈ মূল্যবৃদ্ধি আৰু বিভিন্ন যিটো আমাৰ আৰ্থিক সংকট নিরাপত্তাহীনতা আমার যুবক সকল আজি মানে কোনো সংস্থাপনহীনতা এইবিল ভুগি আছে আর মানে যে এইবার নির্বাচন গোট বিশেষ করে আমার নব নবপ্রজন্মর লোক আছে আছে গোটেই বিলাকে গোটাই বিজেপির বিরুদ্ধে ইন্ডিয়া মর্চার সপক্ষে ভোটদান করেছে যোৱাকালি মই কেইবাটাও মই পাই আহিছোঁ যে মোদী ডাঙৰীয়া এজন মই সন্মান কৰোঁ জ্যেষ্ঠ এজন ৰাজনীতিবিদ প্ৰধানমন্ত্ৰী দহ বছৰ কাল কটালে যে তেখেতৰ যিখিনি কথা আগতে কৈছিলে যে মই মুছলমানৰ মানে কংগ্ৰেছ ক্ষমতালৈ আহিলে বাজেটৰ ধন কাটি মুছলমানক দিব এতিয়া তেখেতে কৈছে যে মোৰ শৈশৱ মুছলমান পৰিয়ালৰ সৈতে পাৰ কৰিছিলোঁ ঈদৰ সময়ত আমাৰ ঘৰত খাদ্য ৰন্ধা আছিল চুবুৰীয়া মুছলিম পৰিয়ালৰ পৰাই খাদ্য আহিছিল এই যিবিলাক বিসংগতিপূৰ্ণ কথা বতৰা এইবিলাকত ৰাইজে ভাল পোৱা নাই গতিকে মই সেইকাৰণে কৈছোঁ যে এইবাৰ মানুহে ৰাইজে গোটেই ভাৰতবৰ্ষ অসমকে ধৰি ভাৰতবৰ্ষৰ সকলো ৰাইজে বিজেপি বিপক্ষে ভোটদান কৰিছে আৰু মই নিশ্চিতভাৱে জানো যে চাৰি জুনৰ পিছত আমি ভাৰতবৰ্ষ দেশত ইণ্ডিয়া মৰ্চাৰ চৰকাৰ লাভ কৰিবলৈ আমি সক্ষম সক্ষম হ'ব বুলি আশা কৰিছে ডক্টৰ কে এন এন বৰ্মন হয় হয় আপোনাৰ ওচৰলৈ আহিছোঁ আপুনি আমাৰ সৈতে সংযুক্ত হৈ থাকক আকৌ আহিম মই ডক্টৰ কে এন এন বৰ্মন হয় অসমৰ সামগ্ৰিক যিটো আজি নিৰ্বাচনত্বৰ পৰিৱেশ সেইটো পৰিৱেশৰ পৰা হয় এতিয়া বেলেগ বেলেগ দলবিলাকে বেলেগ বেলেগ নেতাবিলাকে নিজৰ চৰণে সমীকৰণ কৰিব আৰু হেৰ দেৰ ইজ লাইফ দেৰ ইজ হোপ জীৱন থকালৈকে মানৰ আশাও থাকে নিশ্চয় ৰাজনীতিত ফুষ্টপ নাই কমাই থাকে কেতিয়াবা কিন্তু সামগ্ৰিকভাৱে অসমৰ গোটেই প্ৰেক্ষাপটটো যদি আমি চাব যাওঁ তেতিয়াহ'লে আজিৰ তাৰিখতো নিৰপেক্ষভাৱে আমি চাব গ'লে অনুভৱ হয় যে আজিৰ তাৰিখত বিজেপিৰ কাৰণে এটা অনুকূল বাতাৱৰণ নিৰ্মাণ হৈ আছে কেইটামান সমষ্টিত আমি সকলোৱে জানো ধাৰণা কৰিছোঁ যে যোৰহাট নগাঁও কৰিমগঞ্জ ধুবুৰী এই সমষ্টিকেইটা তীব্ৰ প্ৰতিদ্বন্দ্বিতা হ'ব কোকৰাঝাৰ সমষ্টিটো প্ৰতিদ্বন্দ্বিতা হ'ব কিন্তু সামগ্ৰিকভাৱে দেখা পোৱা যায় যে বিজেপি এটা অনুকূল পৰিৱেশত আছে আৰু সামগ্ৰিকভাৱে যদি গোটেই দেশৰ প্ৰেক্ষাপটটো চাব যায় গোটেই দেশৰ প্ৰেক্ষাপটটো চাব গ'লেও কিন্তু তেনেকুৱা ধৰণৰ এটা ছবি আমাৰ চকুৰ সন্মুখলৈকে আহে উদাহৰণস্বৰূপে গোটেইবিলাক বিশ্লেষণ কৰা সম্ভৱ নহ'ব মাইক্ৰভেভত সামগ্ৰিকভাৱে যদি চাব যায় আটাইতকৈ বৃহত্তম ৰাজ্যখন হ'ল উত্তৰ প্ৰদেশ ইলেক্টৰেল পাৰ্চপেক্টিভেৰে পৰা আৰু সেই ৰাজ্যখনত যোৱা বৰ্ষৰ ছিক্সটি ফ'ৰ চিট বিজেপিয়ে পাইছিলে কিন্তু এইবাৰ তেওঁলোকে আৰ এল ডি ৰাষ্ট্ৰীয় লোকদলত মিত্ৰতা কৰিছে কাৰণ কৃষক সমাজৰ মাজত উত্তৰ প্ৰদেশৰ এটা অঞ্চলত তেওঁলোকৰ এটা গুৰুত্বপূৰ্ণ এটা তেওঁলোকৰ পজিশ্যন আছে সেই এলায়েন্স কৰিছে আনপিনে ৰাম মন্দিৰৰ পৰোক্ষভাৱে হ'লেও বিজেপিয়ে তাৰ পলিটিকেল ডিভিজন পোৱাৰ সম্ভাৱনা অস্বীকাৰ কৰিব নোৱাৰি ডেভেলপমেণ্ট নেৰেটিভ আৰু চিকিউৰিটিৰ ক্ষেত্ৰত যিটো এটা আইৰণ মেন ইমেজ যোগীয়ে বনাবলৈ সক্ষম হৈছে এই সকলো কথাৰ পৰা এটা কথা স্পষ্ট হৈ পৰে যে এইবাৰো লোকসভা নিৰ্বাচনত উত্তৰ প্ৰদেশকে নিৰ্ণয়ক ভূমিকা ল'ব আৰু বিজেপিয়ে যোৱাবাৰতকৈও অধিক আসন লাভ কৰাৰ সম্ভাৱনা আছে ঠিক তেনেদৰে উত্তৰ ভাৰতৰ ৰাজ্যবোৰত সামগ্ৰিকভাৱে বিজেপি এটা ভাল পজিশ্যনত থকা যেন ধাৰণা হয় হয় কিছুমান ৰাজ্যত যেনেকৈ পশ্চিমবংগ বা ছাউথৰ কিছুমান ৰাজ্যত টাফ কণ্টেষ্ট হ'ব কিন্তু বিশ্লেষকবিলাকেও এটা কথা কৈছে যে বিজেপিয়ে বেক ফুটত নাই এতিয়া ফ্ৰণ্ট ফুটত আছে হয় আমি অপেক্ষা কৰিব লাগিব চাৰি তাৰিখলৈকে কাৰণ মাৰ্কেট বিশেষজ্ঞ কিছুমানে অন্য ধৰণে চোৱাৰ টেণ্ডেঞ্চি এটাও পৰিস্ফুট নোহোৱাকৈ থকা নাই তৎসত্তেও আমি যদি গোটেই জাতিগত বিদ্যা ডেভেলপমেণ্ট নেৰেটিভ ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত ভাৰতৰ স্থিতি এই গোটেইবিলাক বিশ্লেষণৰ পৰা এটা ধাৰণা স্পষ্ট হৈ পৰে যে বিজেপিয়ে যে এটা যোগাত্মক এটা পজিশ্যনত আছে অনুকূল বাতাৱৰণত আছে চৰকাৰ গঠন কৰিব পৰাকৈ তেনেকুৱা এক ধাৰণা হয় ধাৰণা কৰিছে হয় কিশোৰ দেউৰী ডাঙৰীয়া অসম গণ পৰিষদৰ দুজন প্ৰাৰ্থী বৰপেটাত মণীভূষণ চৌধুৰী আৰু ধুবুৰীত জাভেদ ইছলাম হয় আপুনি এইবার ক্ষেত্ৰত আপুনি চাব আমার যিটো মিত্ৰ দল আমি যিটো মিত্ৰতাত আমি যিটো মিত্রজোঁট আছে আমাৰ এই মিত্রজোঁটে ঐক্যবদ্ধভাৱে আমি ইলেকশ্যনত অৱতীৰ্ণ হৈছোঁ আমি আটাইয়ে বিজেপি এ জি পি ইউ পি পি এলকে আদি কৰি আমাৰ যিবিলাক জনজাতীয় সংগঠন আছে আটাই নিজর নিজৰ ক্ষেত্ৰত সুন্দৰভাৱে দায়িত্ববিলাক পালন কৰিছে আৰু ঐক্যবদ্ধভাৱে আমি নিৰ্বাচনত অৱতীৰ্ণ হৈছোঁ তাৰ বিপৰীতে আপুনি বিৰোধীত চাব বিৰোধী যি ইণ্ডিয়া মৰ্চাৰ কথা তেওঁলোকে কৈছে ইণ্ডিয়া মৰ্চাটো অসমত নহ'ল অসমত পোন্ধৰটা দল তেওঁলোকে লগ লাগিছিলে বিভিন্ন ধৰণৰ মিটিং হোটেল দিল্লীত তেওঁলোকৰ সদায় সভা আয়োজন কিন্তু ফলস্বৰূপে আমি দেখিবলৈ পালোঁ যে এটা এটা এটাকৈ তেওঁলোকৰ দলবিলাক ওলাই ওলাই গুচি গ'ল আৰু তেওঁলোকৰ অসমত ক্ষেত্ৰত মিত্ৰদান হ'ল আজি আপোনালোকে এই যোৱাটো নিৰ্বাচনত দেখিলে যে গুৱাহাটীত গুৱাহাটীত চি পি এম চি পি আইয়ে মীৰা বৰঠাকুৰৰ সমৰ্থনত বা কংগ্ৰেছৰ সমৰ্থনত তেওঁলোকে সভা সভা অনুষ্ঠিত কৰিলে আকৌ সেই কি সভা অনুষ্ঠিত কৰিলে যে কংগ্ৰেছক দিব লাগে ভূপেন বৰা ভাল মানুহ কংগ্ৰেছক ভোট দিব লাগে আকৌ সেই চি পি এম চি পি আইয়ে বৰপেটাত আকৌ ওলোটা বৰপেটাত আকৌ ভূপেন বৰাক গাদ্ডাৰ ভূপেন বৰাৰ কাৰণে আমি চীটটো নাপালোঁ বিভিন্ন ধৰণৰ কথা বতৰা গতিকে এইবিলাক মানুহে লক্ষ্য কৰিছে তেওঁলোকৰ যিটো ঐক্যবদ্ধভাৱে যি ইলেকশ্যন কেম্পেইনিং কৰিব লাগিছিলে আৰু আমি দেখিছোঁ যে কংগ্ৰেছ দলত নিৰ্দিষ্ট কেইজনমান মানুহক জিকাবৰ কাৰণে তেওঁলোকৰ গোটেই দলটো তেওঁলোকৰ লাগি গৈছে আমি আটাইৰে লগত কোনো মানে কেম্পেইনিঙৰ ক্ষেত্ৰত প্ৰচাৰৰ ক্ষেত্ৰত আমি সেইটো দেখিবলৈ নাপালোঁ দিনক এইটো আমাৰ কাৰণে ভাল আমি তেওঁলোকৰ বেয়াটো কৈ থকাটো উচিত নহয় আৰু আমি দুখন চিট খেলিছিলোঁ অসম গণ পৰিষদ দলে আৰু নিশ্চিতভাৱে নিশ্চিতভাৱে বৰপেটা সমষ্টি আমি জয়লাভ কৰিমেই আৰু ধুবুৰীটো এনেকুৱা এটা পৰ্যায়লৈকে আমি আহিছোঁ যে আজি তাতে চৌব্বিছ লাখ ফোট পলিং হৈছে তাৰমানে তিনিওটা পাৰ্টি যদি সমানকে যদি ভোট পায় তাৰমানে আঠ লাখ আঠ লাখ ভোটো পায় তেতিয়াহ'লে এনেকুৱা এটা পৰ্যায় আমাৰ আহিছে যে কালি যদি মই এইটো বেছি বঢ়াই পোৱাৰ নিচিনা হ'ব হয়তো আপোনালোকে ভাবিব যে অসম গণ পৰিষদলৈ নিজৰ কথাটো ক'বই জাভেদ ইছলাম ডাঙৰীয়াই যদি শেষ হাঁহি মাৰে এইটো আচৰিত হ'বলগীয়া একো নাই ধুবুৰী পাব ধুবুৰীৰো আশা ৰাখিছে নিশ্চয়ভাৱে আমি আশা ৰাখিছোঁ কাৰণ আমি যথেষ্ট সংখ্যক ভোট পাইছোঁ আমি আৰু আমি প্ৰায় আঠ লাখৰ ওপৰত আমি ভোট পোৱাৰ এটা অহা আমাৰ দেওবাৰে আমাৰ আছে এখন পৰ্যালোচনা সভা আছে য'ত আমি এই গোটেই বস্তুবিলাক বুটবিলাকত ক'ত কিমান কি ভোট আহিছে পাইছোঁ সেই গোটেইবিলাক আমাৰ পৰ্যালোচনা হ'ব আৰু আমি আশা ৰাখিছোঁ যিহেতুকে ব্ৰহ্ম ডাঙৰীয়াই কৈছে আশাই মানুহৰ জীৱন আমি আশা ৰাখিছোঁ ধুবুৰীত এইবাৰ নিশ্চিত নিশ্চয় আমাৰ ভাল হ'বলৈ গৈ আছে অৱশ্যে অগপই বহু বছৰৰ মূৰত শেষ সুদীৰ্ঘ সম্ভাৱনা আছে নিশ্চয় তাৰ আগতো আপোনালোকে ঠিক মহন্ত চৰকাৰ হোৱাৰ পাছত প্ৰথম নিৰ্বাচনৰ পাছত বা পৰাজিত হৈয়ে আছিল লোকসভাৰ নিৰ্বাচনৰ সময়ত মই গৈছো ৰাজবংশী ডাঙৰীয়া ওচৰলৈ মাধৱ ৰাজবংশী ডাঙৰীয়া এইবাৰ নিৰ্বাচন কৈছে কেইটামান কেইখনমান আসনত প্ৰতিদ্বন্দ্বিতা হৈছে এই কথাটো কৈছে জ্ঞানেন্দ্ৰ বৰ্মা ডাঙৰীয়া অৱশ্যে গুৱাহাটীৰ কথাটো কোৱা নাই গুৱাহাটীতো প্ৰতিদ্বন্দ্বিতা হোৱা বুলি কয় অৱশ্যে গুৱাহাটীৰ জনবিন্যাসে ভাৰতীয় জনাতা পাৰ্টীক কেইবাদিশৰ পৰা সহায়ো কৰে একে সময়তে সেইটোও এটা বিষয় আছে কাৰণ মুখ্যমন্ত্ৰীৰ সমষ্টি ইয়াত আছে গুৱাহাটী মহানগৰৰ বাহিৰৰ পৰিসৰৰ বৃহৎ এলেকা এই সমষ্টিটোৰ সৈতে সংযুক্ত হৈ আছে কিন্তু আমি আকৌ এবাৰ দৰং ওদালগুৰি কথা পাতিম আপুনি নাভাবেনে যে এই বিষয়টোত ক'ৰবাত নহয় ক'ৰবাত বি পি এফৰ বড়ো জনগোষ্ঠীৰ ভোটকেইটা দুৰ্গা দাস বড়োৰ হাতত থকাৰ ফলত যেনেদৰেই ক্ষতিগ্ৰস্ত হ'ব পাৰে বিজেপি তেনেকৈ আপুনিও ক্ষতিগ্ৰস্ত হ'ব পাৰে নহয় মই নেভাবোঁ মই নাভাবোঁ এইকাৰণে যে ওদালগুৰি জিলাৰ আপোনাৰ বি টি এ ডিত পৰা ছয়টা সমষ্টিত যিখিনি বড়ো মানুহ আছে এই আটাইখিনি মানুহেই কম বেছি পৰিমাণে হিন্দুসকলে মোক সমৰ্থন কৰিছে আৰু খ্ৰীষ্টান সম্প্ৰদায়ৰ খ্ৰীষ্টধৰ্মী যিসকল লোক আছে এই আটাইবিলাকে আটাইবিলাকে আপোনাৰ চাওঁতালেই হওক আদিবাসীয়ে হওক বা বড়ো ভাইসকলে হওক খ্ৰীষ্টান ধৰ্মী সকলোৱে মোক সমৰ্থন কৰিছে আৰু সেইটো এনেই আলোচনাত হোৱা হেৰি সমৰ্থন নহয় তেওঁলোকৰ লগত দুবাৰ তিনিবাৰ বহি যে কিয় তেওঁলোকে বিজেপিক ভোট দিব কিয় হেৰি ভোট দিব মধ্য প্ৰদেশত গীৰ্জাৰ পৰা বিজেপিয়ে পতাকা নুমাই দিছে ছত্তিশগড়ত বিজেপি বিজেপিয়ে গীৰ্জাৰ পৰা পতাকা নুমাই দিছে ইয়াৰ পিছতো তেওঁলোকে বিজেপিয়ে খ্ৰীষ্টান ধৰ্মৰ মানুহবিলাকৰ পৰা ভোট পাম বুলি কিয় আশা কৰে কি কাৰণত ভোট দিব তেওঁলোকে আৰু বি পি এফৰ কথাটো হৈছে বি পি এফ এটা আঞ্চলিক দল তেওঁলোকে এইটো সমষ্টিত পাৰ্লামেণ্টত জিকাৰ আগত উদাহৰণ একো নাই ইয়াৰ আগতে এবাৰ উঠিছিল এক লাখ বিছ হাজাৰ ভোট পাইছিল তেতিয়া বাৰু ভোটৰ সংখ্যাও কম আছিল এতিয়া যিখিনি ভোট উঠিছে দুৰ্গাদাস বড়ো এম এল এ হৈছে কালাইগাঁও সমষ্টিৰ পৰা বি পি এফৰ কংগ্ৰেছৰ এলায়েন্স থকাৰ কাৰণে কংগ্ৰেছৰ মানুহখিনিয়ে তেওঁক ভোট দিছিল পাঁচটা সমষ্টিৰ মুছ মুছলমান সমাজে তেওঁক হেঁপাহো লৈ ভোট দিছিল উজাৰি ভোট দিছিল সেইকাৰণে তেওঁ এম এল এ হ'ব পাৰিছে যোৱা বছৰ আগন্তুক নিৰ্বাচনত তেওঁ এম এল এ উঠকচোন ক'ৰবাত কংগ্ৰেছৰ সমৰ্থন নোহোৱাকৈ ক'ৰবাত এম এল এ হ'ব পাৰে নেকি তেওঁ গতিকে বি বি পি এফ এ জিকাৰ কথা ভোট প ভোট পাব দুৰ্গাদাস বড়ো এজন পপুলাৰ ফুটবল প্লেয়াৰ আছিল ইয়াৰ আগতে এম এল এ আছিল ছাত্ৰ সন্থা কৰিছিল এ জি পি কৰিছিল তেওঁৰ কিছুমান ভোট আছে আমাৰ নন বি টি এ ডি এলেকাত তেওঁ দহ বাৰ হাজাৰ সাত হাজাৰ পাঁচ হাজাৰ ভোট পাব আৰু বি টি এ ডি এলেকাত তেওঁ তিনিটা সমষ্টিত লীড ল'ব বাকী সমষ্টিত তেওঁ লীড ল'ব নোৱাৰে কিন্তু ইউ পি পি এল মই মোৰ যিটো ইউ পি পি এল নাই ইউ পি পি এলে বিজেপিক ইউ পি পি এল এটা কথা মনত ৰাখিব তাত যথেষ্ট সংখ্যক তাত যথেষ্ট সংখ্যক বাংলা ভাষী বাংলাভাষী হিন্দু লোকো আছে কলাইগাঁৱত যেনেধৰণে যথেষ্ট সংখ্যক আছে গুৰেশ্বৰত আছে নে মংগলদৈতো আছে মংগলদৈ আশে পাশে মানে ৰাজবংশী নাগৰি মঙ্গলদৈ কলাইগাঁৱত গুৰেশ্বৰত আপোনাৰ তামোলপুৰত বাঙালী বাঙালীভাষী মানুহ বহুত আছে তেওঁলোকে ভোট কাক দিব বিজেপিকে দিব আগৰ পৰা তেওঁলোকে বিজেপিকে ভোট দি আহিছে

বি টি এ ডি এলেকাত তিনিটা পাৰ্টি সমানে গৈছে তাত বি পি এফে লীড ল'ব তিনিটা সমষ্টিত আমি দুটা সমষ্টিত লীড ল'ম বিজেপিৰ বি টি এ ডি এলেকাত ভোট নাই তেওঁলোকৰ ভোট ৰঙিয়া কমলপুৰ চিপাঝাৰ মঙলদৈ দলগাঁওতো ভোট নাই গতিকে কেনেকৈ বিজেপি জিকিব ইয়াতে আমি আমি জিকাৰ স্বাৰ্থত কোৱা নাই ভোটৰ যিটো বিন্যাস যিটো দেখিছোঁ

তেওঁক মানুহে সমৰ্থন কৰা নকৰে সেইটোহে একো কৰিব তেওঁ কি আছিল তেওঁ কি কৰিছে সেইটো সমষ্টিত তেওঁ একো কৰা নাই কিয় ভোট দিব লাগে তেওঁক কওকচোন বাৰু আপুনিয়ে দিলীপ শইকীয়াক কিয় ভোট দিব লাগে দৰং ওদালগুৰি মানুহে তেওঁ এই সমষ্টিটোত একোৱেই কৰা নাই একো নকৰাকৈ এজন মানুহক ভোট দিব নেকি মানুহবিলাকে

কিন্তু গুৰুত্বপূৰ্ণ কথা হল অসমৰ বিৰোধী ৰাজনীতিব বুলিও কেইটামান আচলতে বিৰোধী ৰাজনীতিৰ কেন্দ্ৰত ক'ব পৰাকৈ বা নোৱাৰাকৈয়ে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অৱস্থান কৰি আছে আৰু দুৰ্গাৰাজ বড়ো আছিল বিজেপিৰ প্ৰক্ষাপিত প্ৰাৰ্থী পৰোক্ষভাৱে নম্বৰ ওৱান নাম্বাৰ টু অহাটো হ'ল দুৰ্গাৰাজ বড়োৱে মাইনৰিটি ভোট বিভাজন কৰিছে কাৰণ এ আই ডি এফ এ আই ডি এফে এ আই ডি এফ মুকলিভাৱে ছাপৰ্ট দিয়াৰ লগে লগে যি মাইনৰিটি ভোট অভাৰহেলপিংলি কংগ্ৰেছে পালেহেঁতেন এতিয়া দুৰ্গাৰাজ বড়ো ডাঙৰীয়াইও মাইনৰিটি ভোট এটা অংশ ছেকশ্যন এটা পাইছে গতিকে তেনেকুৱা প্ৰেক্ষাপটত আপোনাৰ ভোটটো বিভাজন হোৱাৰ সুবিধা বিজেপিয়ে প্ৰকেপ কৰিছে এইটো মই কৈয়ে দিছোঁ আপোনাক বিৰোধী ৰাজনীতিৰো কেন্দ্ৰস্তৰত আজিৰ তাৰিখত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ধৰি আছে অপজিশ্যন পলিটিক্স ৰিভল ৰাউণ্ড হিমন্ত বিশ্ব শৰ্মা বৰপেটাতো তাৰ ছবি দেখিবলৈ পোৱা যায় বৰপেটাতো যদি আপুনি বিৰোধীৰ এজন কেন্দ্ৰীয়ত থাকিলহেতেন তেতিয়াহ'লে হয়তো ফণী ভূষণ চৌধুৰী ডাঙৰীয়া সমূহত তীৱ প্ৰত্যাহ্বান থিয় হ'লহেঁতেন কিন্তু সেয়া সম্ভৱই নুঠিল গতিকে এই গোটেই কথাবিলাক যদি চাব যায় ছাব্বিছত আগে আগে স্পষ্ট হ'ব কথাবিলাক কোনে কাৰ লগত আণ্ডাৰষ্টেণ্ডিঙত আছিলে এতিয়া কথাটো হৈছে বি পি এফ বিধানসভাৰ মজিয়াত আপোনালোকৰ লগত মানে ভাৰতীয় জনতা পাৰ্টীৰ লগত ক্ষমা কৰিব কৰ্ডিনেশ্যনত আছে কিন্তু মই এই বিষয়টোত এবাৰ অধিকভাৱে কংগ্ৰেছৰ বিধায়ক বৰ্মন ডাঙৰীয়াৰ ওচৰলৈ আহিছোঁ বৰ্মন ডাঙৰীয়া অঁ মই আমাৰ ডক্টৰ জ্ঞানেন্দ্ৰ বৰ্মন ডাঙৰীয়াৰ কথাখিনি শুনিলোঁ তেখেতে যিটো কথা কৈছে যে কথাখিনিৰ পৰা এইটো বুজিব পাৰিছোঁ যে মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিশ্চয় দুৰ্গা দাস বড়োৱ প্ৰক্ষেপ কৰিছে নেকি এইটো এটা সন্দেহ এটা হৈছে যে হয়তো তেখেতৰ ভিতৰত দলীয় কিবা থাকিব পাৰে যে দুৰ্গা দাস বড়োৱে প্ৰক্ষেপ কৰা বুলি তেখেত জ্ঞান বৰ্মন ডাঙৰীয়াৰ মুখৰ পৰাই বুজা যায় দ্বিতীয়তে বৰ্মন ডাঙৰীয়াই ক'লে যে আমাৰ বৰপেটাত চি পি এমৰ বিধায়কজন উঠিছে এই ক্ষেত্ৰত মই এটা কথা ক্লিয়াৰ কৰি দিব বিচাৰিছোঁ যে আমাৰ কেৰেলাটো বা অৰুণাচলৰ লগত আমাৰ এটা বুজাবুৰা আছিলে কিন্তু মাননীয় ইয়াৰনেডুত মাননীয় ৰাহুল গান্ধীৰ বিৰুদ্ধেও বাম মৰ্চাই প্ৰাৰ্থী থিয় কৰাইছে আনকি শশী থাৰুৰৰ বিৰুদ্ধেও বাম মৰ্চাই বন্ধুত্বমূলকভাৱে প্ৰাৰ্থী থিয় কৰাইছে আমাৰ এই ক্ষেত্ৰত অসমৰ ক্ষেত্ৰত যিহেতু আমাৰ চেণ্ট্ৰেল ইলেকশ্যন কমিটিয়ে কোনো সিদ্ধান্ত নল'লে আৰু আমাৰ ফালৰ পৰা প্ৰাৰ্থিত্ব বিচৰা হৈছিল একৰ্ডিংলি দিব বায়ন ডাঙৰীয়াই প্ৰাৰ্থিত্ব পালে গতিকে আমি মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়াৰ লগত আমি এটা বন্ধুত্বমূলকভাৱেই প্ৰতিদ্বন্দ্বিতা আমি কৰিছোঁ ইয়াত মই ভাবোঁ কোনো বিতৰ্ক থাকিব নালাগে খালী মই এটা কথা বাৰেম্বাৰ ক'বলৈ বিচাৰিছোঁ যে এইবাৰ যিখন তেওঁ যি ডিলিমিটেশ্যন কৰিলে অসমত নিৰ্বাচন আয়োগে যিটো ডিলিমিটেশ্যন কৰিছিলে এইটো শাসকীয় পক্ষৰ মানে খাতিৰত কৰা বুলি আমি ধাৰণা কৰিব পাৰোঁ যদিও ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই কৰিছে কথাখিনি এইটো পৰিষ্কাৰ হৈ গৈছে যে মানে ধুবুৰীত ভোট কিমান বৰপেটাত কিমান যোৰহাটত কিমান কোকৰাঝাৰত কিমান ত' এই ক্ষেত্ৰত ইমানখিনি তেওঁলোকে ডিলিভেশ্যন কৰি নিজৰ সুবিধাজনক স্থিতিলৈ আগবঢ়াই নিয়া নিবলৈ বিচৰা স্বত্বেও বিজেপি কিন্তু যথেষ্ট শংকিত হোৱা দেখা গৈছে তেওঁলোকে বাৰম্বাৰ এইটো কথা কৈছিলে যে কংগ্ৰেছ নায়েই মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কেইদিনমানকে নিউজ লাইভৰ এটা প্ৰেক্ষাপট অনুষ্ঠানত তেখেতে এই পৰ্যন্ত কৈছিল যে কেইটামান ৰয়েল ব্লাডৰ পৰিয়ালৰ বাহিৰে সকলোৱে বিজেপিক ছাপৰ্ট কৰিব কংগ্ৰেছত কোনো নাথাকে এই ক্ষেত্ৰত ইমান শংকিত হ'ব লগা কোনো কাৰণ নাছিলেই আৰু শেহতীয়াভাৱে আমি যিটো দেখিলোঁ মই যিটো কথা দুৰ্গা দাস বড়ো কিয় বি পি এফৰ পৰা প্ৰক্ষেপ কৰা হ'ল দৰং ওদালগুৰিত সেইটো এটা ৰহস্যৰ বিষয় দ্বিতীয়তে আমাৰ দলৰ মৃণাল শইকীয়া ডাঙৰীয়াই যোৱাকালি যিটো তেওঁলোকে এফ বি পষ্ট কৰিছিলে যে অনাৰেবল চিফ মিনিষ্টাৰে কৈছে দলীয় কাম কাজৰ পৰা আমাৰ ডক্টৰ আমাৰ জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়াক মাত মাতিব দিব নালাগে যে তেওঁৰ অহংকাৰী মনোভাৱে দুহেজাৰ চৌব্বিছৰ লোকসভা নিৰ্বাচনত ইতিমধ্যে কেইবাহাজৰো ভোট ক্ষতি কৰিছে এজন দলৰ বিধায়কে এই কথাখনিত এটা ছ'চিয়েল মাধ্যমত প্ৰচাৰ কৰিছে অশোক শৰ্মাৰ ওপৰত চৌকচ কৰিছে ৰাজেন গোহাঁই ডাঙৰ ইয়াত চৌকচ কৰিছে আৰু এনেকুৱা বহুত বিধায়ক নিশ্চয় আছে যিয়ে হয়তো এই যিখন চৰকাৰ চলি আছে বিজেপিৰ চৰকাৰ তেওঁলোকৰ ওপৰতো সন্তুষ্ট হোৱা নাই গতিকে এই ক্ষেত্ৰত মই কৈছোঁ যে নিশ্চিতভাৱে বিজেপি আজি শংকিত আৰু মই বাৰম্বাৰ দুহেজাৰ চাৰি চনত দুহেজাৰ চাৰি চৰি চাৰি জুনৰ পিছত অসমতো ভাল ৰিজাল্ট হ'ব আমাৰ ইণ্ডিয়া এলায়েঞ্চৰ আৰু দিল্লীতো এখন অ বিজেপি চৰকাৰ গঠন গঠন কৰিব বুলি আপুনি আশা কৰিছে মৃণাল শইকীয়াই এটা কথা ক'ব লাগিব যে মৃণাল শইকীয়াই কি কাৰণতে নহওক এ পি এমৰ ভাল ব্ৰেণ্ডিং কৰিছে তেওঁ একেবাৰে কথা ক্ষেত্ৰত কৰিব পৰা নহয় তেওঁৰ বিৰুদ্ধেও নগাঁও মৰিগাঁও ইত্যাদি স্থানত যিমান সকলো তেওঁ এটা সময়ত সংখ্যালঘু লোকসকল বা কিছু লোকক তেওঁ যথেষ্ট সচেতন কৰিছে কিন্তু ভাল হৈছে যে ৰাজনৈতিক নেতাসকলৰ একো একো সময়ত বুধোদয় হয় আজি তেওঁ অভিযোগ কৰা নেতাসকলে হয়তো এটা বেলেগ উপলব্ধি কৰিব তেওঁ এটা আজি বুধোদয় হৈছে যে এনেকুৱা কথা ক'ব নালাগে সেইটো ভাল হৈছে বাকী বিজেপিৰ সংঘাত বিজেপিয়ে চলাব কিন্তু মোৰ সৈতে ডক্টৰ নোমল মমী ডাঙৰীয়া সংযুক্ত হৈছে উপাধ্যক্ষ আৰু আপোনাৰ ওচৰলৈ আহিছোঁ এবাৰ নিৰ্বাচনী প্ৰেক্ষাপট

কিছুমান বহুত অলপ খেলি মেলি আছিলে বা ধুনীয়াকে লাষ্টত কেম্পেইন কৰা হ'ল আমাৰ বহুত বিধায়ক মানে আপাৰ আছামৰ ইলেকশ্যন শেষ হোৱাৰ পিছত তাত মলে আৰু খুব ভাল এটা পৰিস্থিতি আমাৰ মুঠতে এতিয়া ধুবুৰীটো ধুবুৰীটো এলায়েন্স পাৰ্টনাৰৰ লগত এতিয়া এ জি পিৰ কিমান জোৰ আছে সেইটো দেখা যাব গতিকে সেইটোত আমাৰ হেৰি নাই তাৰপিছত নগাঁও আৰু কৰিমগঞ্জ এই দুটাত এটা টাফ ফাইট হ'ব তাৰ বাহিৰে বাকীকেইটাত কোনো ফাইটেই নাই

এতিয়া বহুত জেগাত তেখেতসকলৰ পুলিং এজেণ্টেই দিবলৈ যোৰা নাই গতিকে সেইখিনিৰ ক্ষেত্ৰত যদি চাই তেতিয়াহ'লে আপোনালোকে গম পাব যে কি পৰিস্থিতি হৈছে তেখেতসকলৰ দলৰ গতিকে চৰকাৰ এখন গঠন কৰিম বুলি কলে মানে এইটো নহ'ব চিটো পাব লাগিব এতিয়া তেখেতলোকৰ ইণ্ডিয়া এলায়েঞ্চৰ এটা এটা পাৰ্টনাৰ ভাঙি ভাঙি গুচি গল কোনো লগত নাথাকিলে একেলগে যদি ইণ্ডিয়া এলায়েঞ্চ ইণ্টেক্ট থাকিলে হয় তেতিয়াহ'লে ভাৰতীয় জনতা পাৰ্টীৰ পথে অকমান প্ৰত্যাহ্বান হলে হয় কিন্তু ইণ্ডি এলায়েঞ্চ খুব ফৰ্ম হ'ল খুব এটা ভাল আইডিয়া লৈ পেলাই কিন্তু ইণ্ডিয়া এলায়েঞ্চ গোটেইকেইটা পাৰ্টনাৰে মানে প্ৰধানমন্ত্ৰী হবলৈ কাৰণে যেতিয়া দেখিলে যে তেখেতসকলক প্ৰজেক্ট নকৰিলে এটা এটাকে গুচি গ'ল আৰু বহু দল ভাৰতীয় জনতা পাৰ্টীৰ লগত গুচি আহিল গতিকে তেনেস্থলত এতিয়া তেখেতসকলে চৰকাৰ গঠন কৰিম বুলি যদি ভাবে সেইটো মই ভাবো অবাস্তৱ কথা এটা কাৰণ আহ হয় যদি ইণ্ডিয়া এলায়েঞ্চ ইনটেক্ট থাকিলে হয় তেতিয়াহ'লে আজি তেখেতসকলক পোৱা কথাখিনি আহ এটা প্ৰাসংগিকতা থাকিলে হয় কিন্তু তেখেতসকলৰ যিটো এলায়েঞ্চ এইটোৱে ইনটেক্ট নাই তাৰ পিছত আৰু তেখেতসকলে কেনেকে কব যে খুব ভাল ৰিজাল্ট হৈছে বা গভমেণ্ট চৰকাৰ কম কৰিব নৰেন্দ্ৰ মোদী ডাঙৰীয়া আকৌ আহি আছে সুন্দৰভাৱে এইবাৰ আমাৰ চাৰিশ পাৰ হব বিজেপি আৰু এলায়েঞ্চ এন ডি এ পাৰ্টনাৰৰ আৰু এইবাৰ খুব ষ্ট্ৰং আমাৰ গভমেণ্ট হব আৰু এটা দুখৰ কথা হ'ব যে অপজিশ্যনৰ ৰুলটো খুব এটা লিমিটেড হৈ গৈ আছে

কেণ্ডিডেটৰ মাৰ্জিনত গুৱাহাটী লোকসভা সমষ্টিটো আমি জয়লাভ কৰিম আৰু যোৰহাট যোৰহাটত যোৰহাটত অকমান পয়সত্তৰ হাজাৰৰ পৰা ডেৰ লাখৰ ভোটত আপুনি জিকি জিকি যোৱাৰ আমাৰ অনুমান আছে হয় গৌৰৱ গগৈ ডাঙৰ এটা কণ্টে চিটা হৈছে বাটাৰ অল আমি এট দোকসভা সমষ্টিত জয় লাভ কৰিম হয় আপুনি আমাৰ সৈতে সংযুক্ত হৈ থাকক এটা চমু বিৰতি লৈছো বিৰতিৰ পিছত উভতি আহিম পুনৰ চৰ্চা অব্যাহত থাকিব এটা বিৰতিৰ পিছত স্বাগতম জনাইছোঁ চৰ্চা কৰি আছোঁ নিৰ্বাচন উত্তৰ পৰিস্থিতি পৰিৱেশ বিভিন্ন বিষয় অগপৰ প্ৰতিনিধিৰ ওচৰলৈ আহিছোঁ কি সৰি কেইবাটাও কথা কৈছে কংগ্ৰেছৰ প্ৰতিনিধিৰ আপুনি বক্তব্য শুনিছে আপোনালোকলৈতো আসন থোৱাই নাই হয় আপুনি চাব যে কংগ্ৰেছৰ যদি কংগ্ৰেছৰ আপুনি ক'ব যায় যে ৰাজীৱ গান্ধী ভি পি সিং চৰকাৰ আহিলে সেই সময়ত তেওঁলোকে কিমানখন চিট পাইছিলে তার পরবর্তী পর্যায় দু হাজার চৈধালে কি সিট পেয়ে আছে কংগ্রেসের উত্থান হওয়া নাই কংগ্রেস চাব আপনি এইটী নাইন নাইনটি ওয়ান নাইনটি সিক্স এই আপনি যদি ভোটর সিটর কি হিসাবটা যদি উলিয়ায় তো সাবর উত্থান হওয়া নাইও উনৈশো একানব্বই সনতান সিট পাইছিলেন তারপরে লাই লর কমি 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 আহি এত ফিফটি ওয়ান ফিফটি টুকর আবদ্ধ গতি এই যিটো আজি আজি ভাৰতীয় জনতা পাৰ্টী চৰকাৰ আছে এন ডি এৰ চৰকাৰ আছে তেওঁলোকৰ দুহেজাৰ চৈধ্যত মোদীৰ ঢৌ আহিছিলে সেই ঢৌত তেওঁলোকে ভোট কমকৈ পাইছিলে সেইটো বেলেগ কথা কিন্তু তাৰ আগত তেওঁলোকে দহটা বছৰ তেওঁলোকে শাসনত আছিলে দুহেজাৰ চাৰিৰ পৰা দুহেজাৰ চৈধ্যলৈকে দহ বছৰ তেওঁলোকে শাসনত থকাৰ পিছতো আপুনি চাব তেওঁলোকৰ চিটৰ সংখ্যা বৃদ্ধি হোৱা দেখিবলৈ পোৱা নগ'ল কংগ্ৰেছে সেইটো ক্ষেত্ৰত এটা সমস্যা হৈছে কংগ্ৰেছে কিছু ৰাজ্যত এলায়েঞ্চ কৰিলে কৰাৰ পিছত তেওঁলোকে সংগঠনটো এৰি দিলে ধৰি লওক এটা সময়ত উত্তৰ প্ৰদেশত যেতিয়া অমৰ সিং আছিল মহা সচিব তেতিয়া এলায়েঞ্চ কৰিছে চাৰিটা চাৰিখন আসন কংগ্ৰেছে বিচাৰিছিল অমৰ সিঙে দিল্লীত এখন প্ৰেছ কনফাৰেঞ্চ কৰিছিল একটো চোনিয়াজিকে লিয়ে দুচৰা ৰাহুল বাবাকেই লিয়ে ত্ৰিছৰা কাঁহে ইউ পি পি বুজিয়ে দিশা দি যিয়েই বুলি কৈছিল এনেকুৱা এটা মানে আসন সেই চাৰি পাঁচখন আসনত তেওঁলোকক কেন্দ্ৰীভূত কৰি ৰাখিছিল চুলতানপুৰ ৰায়বেৰেলী আমেথি এনেকৈ কেইটামান আসনতে সদায় ৰাখি থৈ দিলে গতিকে অসমত যেনেকৈ বি টি এ বি যদিও এবাৰ বি টি এ ডিত দুৰ্খন আসন বুলি যদি ধৰিলে মাধৱ ৰজবি বংশী ডাঙৰীয়াই প্ৰতিদ্বন্দ্বিতা কৰিছে গৰ্জন মুছাহেৰে প্ৰতিদ্বন্দ্বিতা কৰিছে কিন্তু তৰুণ গৈ চৰকাৰৰ পোন্ধৰটা বছৰত পিছত হাগ্ৰামা মহিলাৰ চৰকাৰ দুটা টাৰ্মত থাকোঁতে একদম একো নকৰিলেই এনেকৈয়ে বিভিন্ন ৰাজ্যত কংগ্ৰেছে নিজৰ সংগঠনটো কৰা নাই যেনে আজিও সেই একে অৱস্থা হৈছে পশ্চিমবংগত মতাই ইণ্ডিয়া এলাইন্সত থাকিলেও কংগ্ৰেছক চিট এৰি নিদিয়ে ঠিক তেনেদৰে অন্যান্য হেৰি ষ্টেট ষ্টেটবিলাকতো কংগ্ৰেছৰ লগত মিত্ৰতা থাকিলেও তেওঁলোকে চিটবিলাক এৰি দিব নিবিচাৰে কাৰণ তেওঁলোকে জানে যে কংগ্ৰেছৰ সাংগঠনিক দিশটো লাহে লাহে তেওঁলোকৰ মানে কিছুৱাই গৈ আছে গতিকে এই ক্ষেত্ৰত মই কংগ্ৰেছে বিশেষ কিবা আগবাঢ়ি যাব বুলি নহ'ব আজি অসমৰ ক্ষেত্ৰত যিহেতু একেলগে বহুকেইটা দল লৈছে আৰু বহু সমষ্টি দেশৰে অকলশৰীয়া প্ৰতিদ্বন্দ্বিতা কৰিছে বিজেপিৰ মুখামুখি সেইটোহে সমীকৰণ সলনি হ'ব পাৰে আজি যদি যোৰহাটত যদি বিৰোধী আৰু এজন প্ৰাৰ্থী থাকিল হ'লে তে গৌৰৱ গগৈ কিন্তু বিপদ ঘণ্টা বাজি গ'ল আপুনি মানে আজি যিটো আমি পাতি পাতি আছো যে গৌৰৱ গগৈ শক্তিশালীভাৱে তাত যুঁজ কৰিছে আৰু তেওঁ জিকাৰ সম্ভাৱনা নথকা নহয় বা জিকাৰ সম্ভাৱনাও তেওঁৰ আছে

কিন্তু তেওঁলোকৰ আজি প্ৰতিদ্বন্দ্বিতা ক'ত হৈছে মই ধুবুৰী কৰিমগঞ্জ আৰু নগাঁৱৰ চিটটো কথাটো এৰি এৰিলোঁ এইকাৰণেই এৰিলোঁ যে তাতে সংখ্যালঘু সম্প্ৰদায়ৰ মানুহৰ বেছি ভোট থকা সমষ্টি কিন্তু বাকী যিটো গৌৰৱ গগৈ প্ৰতিদ্বন্দ্বিতা হৈছে এই গৌৰৱ গগৈ নিজৰ ফেচটোক লৈ প্ৰতিদ্বন্দ্বিতা কৰিছে নিজৰ গৌৰৱ গগৈ বুলি প্ৰতিদ্বন্দ্বিতা হৈছে তাত কংগ্ৰেছ কংগ্ৰেছ যি বুলি প্ৰতিদ্বন্দ্বিতা হৈছে দুইটা শক্তিশালী চিৰেই গৌৰৱ গগৈ আৰু ৰকিবুল হোছেই আনে প্ৰদ্যুৎ বৰদলৈকেও ক'ব পাৰি হয় তেওঁলোকে নিজৰ নামত বেছি শক্তিশালী প্ৰতিদ্বন্দ্বিতা কৰিছে ডক্টৰ বৰ্মা ডাঙৰীয়া কিন্তু মই তাৰ লগতে আৰু এটা আপোনাৰ সৈতে কথা পতাৰ আগতে আৰু এটা বিষয়ে ক'ব পাৰোঁ যে অসমত এটা আগৰ পৰা পেটাৰ্ণ আছিল যে বা নগৰীয় আসনসমূহ এণ্টি এষ্টাব্লিছমেণ্ট আছিল যেনেকে আপুনি যদি চাই কেৱল মাত্ৰ ডিব্ৰুগড় চিটখন বাদ দি শিৱসাগৰত বাওঁ মৰ্চা জি কে প্ৰমোদ গগৈ ডাঙৰীয়া জিম কি আহিছিল যোৰহাটত হিতেন গোস্বামী অসম গণ পৰিষদৰ দুৰ্গ নিচিনা আছিল গোলাঘাটটো এটা সময়ত অসম গণ পৰিষদৰ দখলত আছিলে নগাঁও ছিট যদি চাই আপুনি নগাঁওটো দীঘলীয়া দিন অসম গণ পৰিষদৰ দখলত আছিল মৰিগাঁও পদৰ চিটটো সদায় বাওঁ দখলত মনিন মহন্ত তেওঁলোকে জয়লাভ কৰিছিলে গুৱাহাটীৰ বেছিভাগ চিটি আচলতে এটা সময়ত অসম গণ পৰিষদৰ হাতত আছিলে তেনেকৈ বিভিন্ন প্ৰান্তত যিখিনি আৰবান মঙ্গলদৈ আসনখনতো তেনেকুৱা আছিল গতিকে তাৰ পৰা বিজেপিয়ে নিজৰ দখললৈ আনিলে কংগ্ৰেছৰ হাতত কিছু সময় থাকিল কিন্তু বিজেপিয়ে নিজৰ দখল হ'লে সেই আৰবান নগৰীয় ভোটাৰখিনি খিলঞ্জীয়া আৰু স্বাভিমানী লোকসকলৰ ভোটখিনি আনিব বিচাৰিলে মোৰ এটা ধাৰণা হৈছে চাৰি তাৰিখে আমি বিশ্লেষণ কৰিব পাৰিলে ভাল হ'ম যে নগৰীয় খিলঞ্জীয়া জাতি জনগোষ্ঠীৰ ভোট আৰু নতুন প্ৰজন্মৰ ভোট মোৰ হিচাপত কংগ্ৰেছলৈ এবাৰ বিজেপিৰ পৰা কিছু ছুইং হৈছে আউট ছুইং হৈছে বিজেপিৰ পৰা আৰু সেইটো মই মই নিজেও অপেক্ষা কৰিম যে মোৰ এই ধাৰণাটো আৰু হিতাধিকাৰী মোৰ হিচাপত হিতাধিকাৰী তৰুণ গগৈ চৰকাৰৰ শেষৰ চৰকাৰখন আমি যেতিয়া কাভাৰ কৰিছোঁ ইলেকশ্যন হিতাধিকাৰী হিতাধিকাৰী কৰি পেলাইছিল তাৰপাছতো বিজেপিয়ে উফুৰাই আহিলে এইবাৰ কিন্তু হিতাধিকাৰী অন্ততঃ যোৰহাট সমষ্টিত গুৱাহাটী মহানগৰখনৰ ভিতৰত এইবোৰ ঠাইত কিন্তু হিতাধিকাৰীয়ে কিমান বিজেপিৰ পক্ষে ঢৌ সৃষ্টি কৰিছে সেইটো এবাৰ কিন্তু বিশ্লেষণ কৰিবলগীয়া হ'ব নিৰ্বাচনৰ পাছত মই নিজেও সেইকেইটা আমি ছেক্টৰ ৱাইজ পৰিসংখ্যা উলিয়াই বিশ্লেষণ কৰিবলৈ পালে ভাল পাম বা মোৰ আগ্ৰহ এতিয়াৰ পৰাই জন্ম জন্মিছে মোৰ মনেকৈ নাই নিশ্চিতভাৱে আপোনাৰ মই ভাবোঁ অবজাৰভেশ্যনটোৰ যথেষ্ট গুৰুত্ব আছে কাৰণ আৰু এটা সময়ত হয় বিজেপিয়ে সেইবিলাকৰ ঠাইত স্পেচ উলিয়াবলৈ সক্ষম হৈছে যিখিনি কংগ্ৰেছৰ পৰম্পৰাগত ভোট বেংক বুলি যাক কোৱা হয় এটা সময়ত মুছলিম ভোটাৰ আৰু চাহ জনগোষ্ঠীৰ ভোটাৰ চাহ জনগোষ্ঠীৰ ভোটাৰৰ মাজত বিজেপিয়ে সোমাই গৈছে এতিয়া গভীৰতালৈকে সোমাই গৈছে আৰু তাৰ সোমোৱাৰ বেলেগ বেলেগ কাৰণ আছে বেলেগ বেলেগ তাৰ লগত জড়িত কিছুমান সাংস্কৃতিক অনুষ্ঠানে বছৰ বছৰ ধৰি সামাজিক কামত লিপ্ত জড়িত হৈ আছে সামাজিক কাম কৰিছে মানুহৰ ভিতৰত সোমাই গৈছে সেই স্পেচ বনাবলৈ সক্ষম হৈছে মধ্যবিত্তৰ মাজত সোমাবলৈ সক্ষম হৈছে হয় এতিয়া মহিলা মহিলাৰ ব্যাপক উপস্থিতি বিজেপিৰ সভাবলত দেখিবলৈ পোৱা গৈছে হয় কিমান ভোটলৈকে কনভাৰ্ট হয় সেইটো আমি লক্ষ্য ৰাখিব লাগিব কাৰণ কংগ্ৰেছেও আকৌ বেলেগ ধৰণে অফাৰ দিছে এইট থাউজেণ্ডৰ অফাৰ এটা কংগ্ৰেছেও দিছে তে সেই প্ৰেক্ষাপটত কেনেকুৱা ধৰণে জনবিন্যাসটো সলনি হয় সেইটো লক্ষণীয় হ'ব মই দুটা অবজাৰ্ভেশ্যন কৰিব খুজিছোঁ আহি থকা সময়ৰ ৰাজনীতিৰ কাৰণে সেই দুটা হ'ল যোৰহাট আৰু ধুবুৰী বাকী সমষ্টিবিলাকৰ যথেষ্ট গুৰুত্ব আছে কিন্তু যোৰহাট সমষ্টিৰো এইকাৰণেই গুৰুত্বপূৰ্ণ গৌৰৱ গগৈ ডাঙৰীয়াই নগাঁৱৰ পৰা গৈ এইবাৰ যোৰহাট খিলঞ্জীয়াৰ সমষ্টিত খিলঞ্জীয়া অধ্যয়িত সমষ্টিত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে যদি এটা খুব শক্তিশালী প্ৰতিদ্বন্দ্বিতা আগবঢ়াব পাৰে বা কেনেবাকৈ ওলাই যাব পাৰে মই ভাবোঁ খিলঞ্জীয়াৰ মাজত যিটো হেৰুৱা স্পেচ সেইটো উদ্ধাৰৰ ক্ষেত্ৰত কংগ্ৰেছৰ যথেষ্ট সহায়ক হ'ব উপ আপাৰ আছামত আৰু নামনি অসমত যদি ৰকিবুল হুছেইন যদি জিকি যাব পাৰে যিটোৰ সম্ভাৱনা বিভিন্ন সমীক্ষকে উজ্জ্বল বুলি মন্তব্য কৰিছে তেতিয়াহ'লে এ আই ডি এফৰ অৱস্থা হয়তো এটা সময়ত সেই ইউ এম এফ যি আছিলে গোলাম ওচৰীৰ নেতৃত্বত তেনেকুৱা হ'বলৈ হয়তো গৈ থাকিব পাৰে আৰু তেতিয়া এ আই ডি এফৰ নেতা কৰ্মী সমৰ্থক যদি কংগ্ৰেছলৈকে আহি যায় বা বিকল্প নাথাকিব তেতিয়াহ'লে কংগ্ৰেছৰ নামনি অসমত মুছলিম বেল্টটো তেওঁলোকে পুনৰ ৰিক্লেইম কৰিব পাৰি সেই স্পেচটো হেৰুৱা স্পেচটো যিটো এ আই ডি এফে লৈ গৈছিলে আৰু আপাৰ আছামত আমাৰ খিলঞ্জীয়া স্পেচ যিটো আজি বিজেপিয়ে লৈ গৈছে সেইটো স্পেচ যিটো লাৰ্জ এক্সটেণ্ট সম্পূৰ্ণ নহয় হ'লেও ক্লেইম কৰিব পাৰে তেতিয়াহ'লে মই ভাবোঁ আহি থকা সময়ত কংগ্ৰেছ পুনৰ এক শক্তিশালী ৰূপত আমি অস্বীকাৰ কৰিব নোৱাৰোঁ কিন্তু বিজেপিয়ে গুৰুত্বপূৰ্ণ কাম কৰিছে সেই জনগোষ্ঠীয় বিন্যাস মিচিঙে কওক বড়ো কাৰ্বি ৰাভা এই ৰেইনব এলায়েঞ্চ বনাইছে আৰু সেইটো এটা ইণ্টেক্ট কৰি জনগোষ্ঠীয় আৱেগ আকাংক্ষাক লগত লৈ যে আগবাঢ়িছে সফল পৰীক্ষণ এটা কৰিছে আৰু তাৰ লগত এতিয়া আমাৰ থলুৱা মুছলমানো যোগ হৈছে মই ভাবোঁ এই কম্বিনেশ্যনটো কিন্তু অত্যন্ত গুৰুত্বপূৰ্ণ আহি থকা সময়ত আমি ভাবোঁ নিৰীক্ষণ মাধৱ ৰাজবংশী ডাঙৰীয়াৰ ওচৰলৈ গৈছোঁ কেইবাটাও বিষয় আছে আপুনি বক্তব্য শুনিছে শাসকীয় পক্ষৰো কিন্তু মই এই কথাটো জানিব বিচাৰিম যে আপোনাৰ যি সমষ্টি এই সমষ্টিত কংগ্ৰেছৰ এজন বিধায়ক তেওঁ কংগ্ৰেছৰ বিধায়কেই আছে প্ৰচাৰ চলাইছে বিজেপিৰ বসন্ত দাস আজি যদি এ আই ডি এফে সমৰ্থন কৰিছে বি পি এফক যদি আপুনি কৈছে যথেষ্ট সংখ্যক ইছলাম ধৰ্মাৱলম্বী লোকৰ ভোট আপুনি পাব গতিকে এই দুটা ফেক্টৰে আপোনাৰ প্ৰতি কিবা প্ৰত্যাহ্বান আনিবনে মাধৱ ৰাজবংশী ডাঙৰীয়া হয় আপুনি সঠিক প্ৰশ্নই সঠিক সঠিক প্ৰশ্নই কৰিছে আমাৰ অকল কংগ্ৰেছৰ বিধায়কগৰাকীয়ে নহয় ইউ ডি এফৰ বিধায়কগৰাকীয়ে নহয় এঘাৰটা সমষ্টিত এঘাৰজন বিধায়কেই মোৰ বিৰোধী বিধায়ক ইয়াত ইউ পি পি এলৰ বি পি এফৰ বিজেপিৰ হে আৰু ইউ ডি এফৰ আছে এঘাৰজন বিধায়কৰ বিপক্ষে মই যুঁজিছোঁ চৰকাৰৰ বিপক্ষে মই যুঁজিছোঁ মোক সহায় কৰিবলৈ কোনো এ পি চি চিৰ পৰা লিডাৰো অহা নাই মাথোন এ পি চি চিৰ সভাপতি মাননীয় ভূপেন বৰাদেৱে দুখন মিটিং কৰি দিছে পদূত বৰদলৈ আহি এখন মিটিং কৰি দিছে আৰু এটা মুণ্ডাই বাগানত আহি ঘূৰি দিছে এইকেইজনৰ বাহিৰে মই অকলে এখন চৰকাৰৰ বিপক্ষে এঘাৰজন বিধায়কৰ বিপক্ষে যুঁজিছোঁ আজিৰ তাৰিখত আপুনি জানি সুখী হ'বনে দুখী হ'ব মই নাজানো এইটো কংগ্ৰেছ বিধায়কগৰাকী য'তে গৈছে তাতে মই ভোট পাইছোঁ আৰু এ আই ডি এফৰ বিধায়কগৰাকীয়ে যে আঢ়ৈ লক্ষ ভোট তেওঁ দিম বুলি প্ৰতিশ্ৰুতি দি কিবা লেনদেন কৰিছেনে নাজানো মই মই নাজানিম মোৰ সেইবোৰ জনাৰ উপায় নাই কোনো কিন্তু মানুহে বুজিলে যে আমাক আঢ়ৈ লাখ ভোট আমাক দিম বুলি তেওঁ প্ৰতিশ্ৰুতি দিছে ক'ত সাহস পালে তেওঁ আমাৰ আঢ়ৈ লাখ ভোট দিবৰ কাৰণে এই চেণ্টিমেণ্টটো যেতিয়া ডেভেলপ হৈ গ'ল অট'মেটিকেলি ইউ ডি এফ এম এল এজনৰ আনপুলাৰ হৈ গ'ল আৰু মানুহে তেওঁক তেওঁৰ কথা মতে ভোট নিদিয়াৰ সিদ্ধান্ত গ্ৰহণ চৌব্বিছ তাৰিখে কৰি পেলালে মই এইবোৰ তথ্যৰ ওপৰতহে আপোনাক কৈছোঁ যে ৰিজাল্টত আমাৰ ৰিজাল্ট ভাল হ'ব আৰু বিজেপি যিখিনি পাবলগীয়া ভোট আছিল সেই ভোটখিনি বি পি এফৰ প্ৰাৰ্থীগৰাকীয়ে টানি লৈ গ'ল প্ৰায় প্ৰায় চাৰি লাখ ভোট টানি লৈ গ'ল কেনেকৈ আপুনি অংকটো কৰকচোন কেনেকৈ তেওঁলোক জিকে নাই মই ক'তো পোৱা নাই মোৰ ভাষা ভাল নে বেয়া ক'ব নোৱাৰো মই শুনক মই সদায় মূল্যবোধৰ ৰাজনীতি কৰোঁ মই টকা পইচাক বিশ্বাস কৰি ৰাজনীতি কৰা মানুহ নহয় আমি য'ত এশ টকা খৰচ কৰিছো তাত দহ হাজাৰ টকা খৰচ কৰিছে আপোনাৰ বিজেপিয়ে কিন্তু কতা মইতো পইচাই কাম দিয়া দেখা নাই গতিকে মানুহ আপুনি চাওক এজ এ হ'ল গোটেই অসমত মই অসমৰ বাহিৰৰ কথা নাজানো ক'তো যোৱা নাই গোটেই অসমত এইবাৰ ইণ্টেলেকচুৱেল মানুহে শিক্ষিত মানুহে মধ্যবিত্তিৰ মানুহে গোটেইবিলাকে মূল্যবোধৰ ৰাজনীতি কৰিবলৈ আগবাঢ়ি আহিছে আৰু সেই মূল্যবোধৰ ৰাজনীতিটোৰ যিটো সমৰ্থন সেইটো কেতিয়াও বিজেপিৰ পক্ষে নাযায় বিজেপিৰ বিপক্ষে যাব কিন্তু এইটো কম শক্তিশালী নহয় ইউ পি পি এল অসম গণ পৰিষদ আৰু বিজেপি এটা শক্তি এ আই ডি এফেও যদি বি পি এফক সমৰ্থন দিবলৈ কৈ আপোনাক বিপদত পেলাবলৈ চেষ্টা কৰিছে ইপিনে বি পি এফেও যদি বিজেপিৰ সৈতে বুজা পৰা কৰি আপোনাকেই বিপদত পেলাবলৈ চেষ্টা কৰিছে আপোনাৰ নিজৰ বিধায়কেও যদি আপোনাৰ বিৰুদ্ধে প্ৰচাৰ চলাই বিপদত পেলাবলৈ চেষ্টা কৰিছে আৰু বাকী সমষ্টিটোত সকলো কংগ্ৰেছ বিৰোধী শক্তিৰ হাতত থকাৰ পিছতো আপুনি জয়ী হ'ব বুলি ক'ব পৰাটো এটা তাত আপুনি নিশ্চয় সমৰ্থন দেখিছে বা আপোনাৰ হাততো কিছু তথ্য থাকিলে আপোনাৰ মতে হাঁহি উঠা কথা নহয় জানো হাঁহি উঠা বুলি কোৱা নাই মই মই কৈছো যে আপোনাৰ পক্ষত হাঁহি আছে কথাটো মই পক্ষত মই কৈছো আপোনাক আপুনি প্ৰথম যিটো হেৰি মিক্সাৰ দেখুৱাইছে বিজেপি ইউ ডি এফ আৰু এ জি পি এ জি পি ইয়াত একো নাই সংগঠন আৰু ইউ ডি এফৰ এতিয়াও মজিবৰ ৰহমানহে আছে ৰাইজ মুজিবৰ ৰহমানৰ লগত নাই তেওঁৰ লগত নাথাকা কাৰণে ভোটটো মজিবৰ ৰহমানৰ ইচ্ছামতে বি পি এফত পেলাব নোৱাৰিলে আৰু বাকী বাকী বিন্যাসটো কি আছে এতিয়া বাকী বিন্যাসটোতো মই ক'তো একো অসুবিধা পোৱা নাই মই একো কৰিব পৰা নাই মই খুব জুই চাই জুই চাই ৰাজনীতি কৰিব পৰা নাই ৰাস্তাত মানুহ উলিয়াব পৰা নাই উলিওৱা নাই গাড়ী ঘোঁড়া উলিওৱা নাই ফটকা মৰা নাই বন্দুক মৰা নাই কিন্তু মানুহৰ ঘৰে ঘৰে মানুহৰ ওচৰে ওচৰে গৈছোঁ মানুহক অনুৰোধ কৰিছোঁ আৰু মোৰ বিশ্বাস আছে মানুহে এতিয়া ভেলুবেছ ৰাজনীতি কৰিবলৈ আগ্ৰহী আৰু এই যে এই যে উদ্ভান্দালি কৰা যিখন চৰকাৰ যিসপৰা কৰি আছে তেওঁলোকে তেওঁলোকৰ লগত মানুহ নাই আপুনি আজি মোৰ কথাখিনি বিশ্বাস নকৰিব একো নকৰে আপুনি আজি গুৰুত্ব সহকাৰে লৈ কৈছো কাৰণ কথা কেইটা আপুনিয়ে কৈছে যে ভূপেন বৰা মানে আপুনি ডাঙৰ নেতা হয় ন মই কথাবিলাক মই

আৰু মানুহৰ চলন ফুৰণ আৰু বডি লেংগুৱেজৰ ওপৰত বিশ্বাস কৰিয়ে মই আপোনাক এটা গুৰুত্বপূৰ্ণ বিষয় আপুনি মন্তব্য কৰিছে আৰু এইবাৰ কংগ্ৰেছৰ পক্ষে এটা ডাঙৰ শক্তিলৈ পৰিণত হৈছে কা বিৰোধীৰ যিমানখিনি মানুহ আছে কা বিৰোধী মানুহখিনি যদিও মানে সাধাৰণতে কংগ্ৰেছৰ ভোট নাছিলে কিন্তু এইবাৰ কা বিৰোধী শক্তিয়ে মুক্ত হস্তে কংগ্ৰেছক মানে ই ভি এমত আঙুলিৰ চাপ দিছে হেঁচা দিছে সেইটো দেখিবলৈ পোৱা গৈছে আমি এই বিষয়টো কথা পাতিম কিন্তু এই মুহূৰ্তত এটা শ্বে বিৰতি লৈছো প্ৰাইম ডিবেট বিৰতিৰ পিছত স্বাগতম জনাইছোঁ নিৰ্বাচনৰ অংক নিৰ্বাচনী জল্পনা কল্পনা আৰু বিভিন্ন বিষয়ে আমি আলোচনা কৰি আছো মই গৈছোঁ কংগ্ৰেছৰ বিধায়ক দিগন্ত বৰ্মা ডাঙৰীয়াৰ চলে বৰ্মা ডাঙৰীয়া হয় এইবাৰৰ নিৰ্বাচনটোত মই এটা উল্লেখনীয় দিশ এইটোৱে দেখিলোঁ যে বাৰম্বাৰ বিজেপি দলে কংগ্ৰেছ দলৰ আমাৰ নেতা ৰাহুল গান্ধী ডাঙৰীয়াক পাপ্পু বুলিয়েই হওক বা ঠাট্টা মস্কৰা কৰিয়েই হওক তেওঁক একেবাৰে নস্যাত কৰিব বিচাৰিছিল যদিও যিকেইটা নিৰ্বাচন হৈ গ'ল এই আটাইকেইটা নিৰ্বাচনতে কিন্তু ৰাহুল গান্ধী ভাৰ্চাছ বিজেপি যথ বন্ধনৰ মানে এই কণ্টেষ্টটো চলি থাকিলে দ্বিতীয়তে গুৱাহাটীৰ নিচিনা চিটখনত ভাৰতৰ প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰীকে ধৰি গোটেই মানুহবিলাক নামি ধৰিছে যদি গুৱাহাটী চিটখন তেওঁলোকৰ ইমান ভালেই আছিল বিজেপিৰ বাৰম্বাৰ তেওঁলোকে তেওঁলোকৰ মন্ত্ৰী তেওঁলোকৰ কৰ্মকৰ্তা গোটেই মানুহক লগাই দিছে তেওঁলোকে এতিয়াও আশ্বস্ত হ'ব পৰা নাই যে আমি জিকে মানে হাৰিম তাৰ উপৰিও আমি দেখিলোঁ যে মই এটা আচৰিত হৈছোঁ এইকাৰণেই যে বিধানসভাৰ মজিয়াত বি পি এফ দলে বিজেপিৰ লগত এটা আণ্ডাৰষ্টেণ্ডিং কৰিছিলে যেতিয়া আমি অপজিশ্যনৰ কিবা কাৰণ ৱৰ্ক আউট বিচাৰোঁ তেওঁলোকে ৱৰ্ক আউট নকৰে ইয়াৰ উদ্দেশ্য এইটোৱে যে বিজেপিৰ লগত ফ্ল' বিধায়ক দলৰ যি চাৰিজন বিধায়ক আছে মিলি আছে মিলি আছে তথাপি তৎসত্তেও তেওঁলোকে কিয় কোকৰাঝাৰ আৰু দৰং উদালগুৰিত প্ৰাৰ্থিত্ব থিয় কৰা নাই তাৰ উপৰিও মই আৰু এটা ডাঙৰ কথা আপোনালোকক ক'বলৈ বিচাৰিছোঁ যিটো কথা আমাৰ বসন্ত দাস ডাঙৰীয়াই মঙ্গলদৈত আমাৰ কংগ্ৰেছৰ বিৰোধিতা কৰা বুলি কৈছে ৰাজবংশী ডাঙৰীয়াই কিন্তু একেদৰে আপুনি যাব যে সুজামুদ্দিন লস্কৰ আৰু নিজামুদ্দিনেও এইবাৰ ইউ ডি এফৰ লগত থকা নাই তেওঁলোকে কংগ্ৰেছক সমৰ্থন কৰা বুলি বাতৰি প্ৰকাশ পাইছে প্ৰকাশ পাইছে আৰু এই নিৰ্বাচনটোত আমি আটাইতকৈ গুৰুত্বপূৰ্ণ এইকেইটা দিশৰ উপৰিও আটাইতকৈ এটা অসমৰ ৰাজনীতিৰ পৰা এ আই ডি এফক উৎখাত কৰাৰ ৰাস্তা প্ৰশস্ত কৰি দিলে বিশেষকৈ আমি বাৰম্বাৰ যিটো অভিযোগ কৰি আহিছিলোঁ যে ৰাজ্যসভাৰ নিৰ্বাচনেই হওক বা ৰাষ্ট্ৰপতি নিৰ্বাচনেই হওক তেওঁলোকে যে ভিতৰুৱাকৈ বিজেপিৰ লগত এটা মিথি মিটাৰেলি কৰি আছিল এই কথাটো বাৰম্বাৰ আমি কৈছিলোঁ তেওঁলোকে নস্বাত কৰিছিল অস্বীকাৰ কৰিছিল কিন্তু এইটো ভালকৈ আজি এই ৰাইজে গম পাইছে জনসাধাৰণে গম পাইছে সেইকাৰণে গোটেই ভাৰ্ডিক ইউ ডি এফৰ বিৰুদ্ধে গৈ আছে আৰু মই ভাবোঁ চাৰি তাৰিখৰ পিছত অসমত ইউ ডি এফ বুলি কোনো এটা দল নাথাকিব গতিকে মই খুব দীঘলীয়া নকৰি এটা কথাই কওঁ যে এইবাৰ গোটেই অসমত বাৰম্বাৰ কৈছিলে যে কংগ্ৰেছৰ অস্তিত্ব নাই বুলি মুখ্যমন্ত্ৰী ডাঙৰীয়াই বাৰম্বাৰ কৈছিলে যে কেইজনমান ৰাজকীয় তেজৰ মানুহ থাকিব কংগ্ৰেছত বাকী নাথাকে কিন্তু তেওঁলোকে ব্যতিব্ৰস্ত হৈ পৰিছে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যোৰহাটত চৌব্বিছখনকৈ সভা কৰিবলৈ বাধ্য হৈছিলে গৌৰৱ গগৈৰ বিৰুদ্ধে সোণোৱালক জিকাবলৈ তেখেতে তাতে ওঠৰখন ডিব্ৰুগড়ত সভা কৰিছিলে ইয়াৰ দ্বাৰা বুজোৱা যায় যে কংগ্ৰেছ কোনোদিনে শেষ হৈ নাযায় কংগ্ৰেছ সদায় থাকিব ৰাজনীতিত বিভিন্ন সমীকৰণ উত্থান হৈ থাকে আৰু আমি ৰাজনীতি বিশ্লেষণ কৰি আহিছো যোৱা নাপাবিট এটা প্ৰশ্ন দিগন্ত বৰ্মন ডাঙৰীয়ালে মই কৰিব খুজিছো যদি দিল্লীত বিজেপি চৰকাৰ আহে

যিসকল লোকক কা বিৰোধী শক্তি বিজেপিৰ আগ্ৰাসনৰ পিছতো কা বিৰোধী হৈয়ে থাকিল তেওঁলোকৰ মনত যিটো খং খুব আছিল এইটো তেওঁলোকে মুক্ত হস্তে কংগ্ৰেছৰ পক্ষত ই ভি এম টি পি দিছে এইটো তাৰ কথা কোনো সন্দেহ নাই এইটো তাৰ কাৰণে তেওঁলোকক প্ৰচাৰ নেলাগে নিদিবলৈ ক'লেও এই মানুহখিনিয়ে কংগ্ৰেছে যদি ক'লে হ'লে যে আমাক নালাগে তথাপিতো দিলেহেঁতেন তাৰপিছত এটা কথা সামান্যভাৱে নগৰীয় খিলঞ্জীয়া জাতি জনগোষ্ঠীৰ ভোট মানে যিটো কয় আমি যদি কওঁ যে অৰ্থডক্স ক্লাছ আৰু নতুন প্ৰজন্মৰ যথেষ্ট সংখ্যক ফুটু ভাৰতীয় জনতা পাৰ্টীৰ পৰা আউটচইং হৈছে এইকেইটা কথা আমি বিস্তৃত বাখ্যাৰ বাবে চাৰিজনলৈ অপেক্ষা কৰিব লাগিব কিন্তু এইকেইটাৰ কাৰণে কংগ্ৰেছক যদি প্ৰচাৰ কমো হৈছে এটা ডিভিডেন দিব গতিকে যদি কংগ্ৰেছ হাৰেও বা যদি বেছিভাগ সমষ্টিত কংগ্ৰেছ হাৰেও এইকেইটা কথাৰ ডিভিডেনটো কংগ্ৰেছৰ প্ৰাৰ্থীপক্ষত পৰাটো হয়তো স্পষ্ট হ'ব এইটো এটা এই মুহূৰ্তত ধাৰণা বা এইটো এটা প্ৰকট হৈ পৰিছে দৃশ্যপাট দেউৰী ডাঙৰীয়া এটা বাক্যত হয় চাৰিজনলৈকে অপেক্ষাত থাকিল আমাৰো আৰু নিশ্চিতভাৱে মাধৱ ৰাজাঙৰীয়াই যিটো কথা কৈছে তেওঁ অসহায় তেওঁৰ ৰূপ ফুটি উঠিছে তেওঁৰ নেতৃত্বৰ লগত যি কোনো নাই সেই বিষয়টো আমি চবতে পাইছোঁ মীৰাবৰ ঠাকুৰৰ ক্ষেত্ৰতো পাইছোঁ নিৰ্দিষ্ট কেইজনমান ব্যক্তিক জিকাবৰ কাৰণে কেন্দ্ৰীয় নেতৃত্বই চেষ্টা কৰিছে বাকীসকলৰ ক্ষেত্ৰত চেষ্টা নকৰিলে এটা বাক্য শেষ বক্তব্য এটা বাক্য বুলি কোৱা নাই আপুনি ভুল বাক্ষা কৰিছে হয় মই কৈছোঁ এঘাৰজন এম এল এ বিপক্ষে মই যুঁজিছোঁ চৰকাৰৰ বিপক্ষে যুঁজিছোঁ লিডাৰ আহিবলৈ সময় নাপালে কিন্তু তিনি চাৰিগৰাকী লিডাৰে মোক সহায় কৰিছে অসমৰ পৰা আহি আৰু শুনক্ৰীৰ কাৰণে এটা বটলিয়ে যথেষ্ট বহুত অস্ত্ৰৰ প্ৰয়োজন নাই বহুত অস্ত্ৰৰ প্ৰয়োজন নাই গতিকে এজন দুজনেৰে মই কাম কৰিছো আৰু এজন দুজনে কাম কৰাৰ কাৰণে মোক আপোনালোকে আশীৰ্বাদ কৰক চাৰি তাৰিখে আপোনাক মই ৰিজাল্টটো দিম চাৰি তাৰিখে ৰাজমখী ডাঙৰীয়া চাৰিদেখে আপোনাক আমি পোনপটীয়া সম্প্ৰচাৰত ল'বলৈ চেষ্টা কৰিম যদিও আগবেলাৰ ভাগত চাগৈ কিছু উদ্বিগ্নতা থাকিব বৰ্মা ডাঙৰীয়া স্বাগতম আপোনাকো লগ পাম সেইদিনা আৰু ষ্টুডিঅ'ত থকা অতিথিসকল সকলোকে ধন্যবাদ জনাইছোঁ সময় আহিছে বিদায় লৈছোঁ শুভৰাত্ৰি